नमस्कार मोर चेनेल नतुन एटा भिडिओ लै सकलोके आदरणी जनाइछो। आजि आपनालोकलै लै आहिछो पिठार पर बनुवा ढुकलार एटा रेसिपी। ए रेसिपीटो बनाबोले एकेबारे सहज, खाबोले बहुत टेस्टी हय आरो इ हेल्दीओ हय। ढुकला बनाबो कारणे मय लैछिलो दुकाप पिठागुरि, एकाप दै गाखी, दुचामुच चेनी, दुचामुच मिठातेल, निमख एक चामुच, कुला सरिय एक चामुच, काजि नेमु एटा, কেঁচা জলকীয়া দুটা, হালধি অকণমান, আদা এডোখৰ আৰু নৰসিংহ পাত। এটা বাউলত মই পিঠাগুড়ি দুকাপ দি তাত নিমখ, হালধি আৰু আদাৰ পৰা উলিয়াই লোৱা ৰস ঢালি দি অলপ সানি লৈছিলোঁ। আন এটা বাউলত দৈ গাখীৰ কাপ দি তাত সেই কাপটোৰ জোখেৰে একাপ ঠাণ্ডা পানী দি লৈছিলোঁ আৰু দৈখিনি অলপ ফেটি লৈছিলোঁ। দৈখিনি মই পিঠাগুড়িখিনিত দি মিলাই লৈছিলোঁ আৰু পিঠাখিনি খুব ভালদৰে ফিটি লৈছিলোঁ। ইয়াত মই ডেৰ চামুচ বেকিং পাউডাৰ দিছিলোঁ। যিহেতু পিঠাৰ পৰা বনাইছোঁ ঢোকলা, সেইকাৰণে পিঠাৰ দানাবিলাক কোমল হ'বলৈ মই আধা ঘণ্টা সময় পিঠাখিনি ঢাকি ৰাখিছিলোঁ। গেছটো অন কৰি মই এটা চচত দুকাপ ঠাণ্ডা পানী দি জালি কেক টিনখনত অকণমান ৰিফাইন সানি তাত বগা কাগজ এখন কাটি লৈ বহাই লৈছিলোঁ। যিহেতু মোৰ ওচৰত বাটাৰ পেপাৰ নাছিল, সেইকাৰণে বগা কাগজে কাটি লৈছিলোঁ। ইয়াত মই পিঠাৰ মিশ্ৰণখিনি ঢালি গেছত সিজিবলৈ দিছিলোঁ 20 মিনিট সময়। একেবাৰে সহজতে বনাব পাৰি, আপোনালোকে বনাই খাবচোন। এয়া মোৰ ঢোকলা হৈ গ'ল। এতিয়া ঠাণ্ডা হ'লত ঢোকলাখিনি মই মোৰ পচন্দমতে কাটি ল'লোঁ। গেছত এখন কেৰাহী বহাই লৈ তাত মিঠাতেল দুচামুচ দি সৰিয়হ, নৰসিংহ পাত, জলকীয়া, নিমখ দি লৈ অকণমান ঠাণ্ডা পানী দি উতলিবলৈ দিছিলোঁ। মই চাচ বনাই লৈছিলোঁ। ঢোকলাত চাচ নহ'লে খাবলৈ ভাল নালাগে। ইয়াত চেনি দুচামুচ দিছিলোঁ আৰু নেমুৰ পৰা উলিয়াই লৈছিলোঁ দুচামুচ নেমু ৰস। মোৰ চাচ ৰেডি হৈ গ'ল। চাচখিনি প্ৰত্যেকডোখৰ ঢোকলাতে দি ল'ব লাগে, তেতিয়াহে ঢোকলা খাই বহুত টেষ্টি লাগে। আপোনালোকে বনাই খাবচোন আৰু কেনেকুৱা পায় মোক জনাব। খাই নিশ্চয় ভাল পাব। ধন্যবাদ।